কোনটো মাহত সন্তান জন্ম হ'লে ভাগ্যশালী মনা হয় জানো আহক এজন ব্যক্তিৰ স্বভাৱ নিৰ্ভৰ কৰে তেওঁৰ জন্মৰ তাৰিখৰ ওপৰত আনকি ভৱিষ্যতৰ কথাও সংখ্যা বিজ্ঞানৰ হিচাপেৰে ক'ব পাৰি এনেদৰে এজন ব্যক্তিৰ স্বভাৱ বহুখিনি নিৰ্ভৰ কৰে তেওঁৰ জন্মৰ মাহৰ ওপৰত জ্যোতিষশাস্ত্ৰৰ মতে বাৰ মাহৰ ভিতৰত কোনটো মাহত জন্ম লাভ কৰিলে তাৰ ওপৰত জানিব পাৰি মানুহৰ স্বভাৱ চৰিত্ৰ কেনেকুৱা ইয়াৰ বাহিৰেও মানুহৰ ভৱিষ্যত জন্ম মাহৰ পৰাই জানিব পৰা যায় এক নম্বৰতে হৈছে জানুৱাৰী জানুৱাৰী মাহত জন্ম হোৱা লোকৰ হাস্যৰস বহুত বেছি ধেমেলীয়া হয় অতি সোনকালে নতুন মানুহৰ লগত সম্পৰ্ক স্থাপন কৰে ইয়াৰ বাহিৰেও তেওঁলোকে যিকোনো পৰিৱেশতে নিজকে খাপ খুৱাবলৈ সক্ষম হয় এই মানুহবোৰে বেলেগ ধৰণে চিন্তা কৰে কৰ্মক্ষেত্ৰত নেতৃত্বৰ ভূমিকা ল'ব পাৰে দুই নম্বৰতে হৈছে ফেব্ৰুৱাৰী জ্যোতিষশাস্ত্ৰৰ মতে ফেব্ৰুৱাৰী মাহত জন্ম হোৱা লোকসকল অতি ভাগ্যৱান বেছি কষ্টৰ প্ৰয়োজন নাই তেওঁলোকে যি বিচাৰে তাকেই পায় এই মাহৰ লোকসকল দয়ালু স্বভাৱৰ লগতে জেদি স্বভাৱৰ হয় তিনি নম্বৰতে হৈছে মাৰ্চ জ্যোতিষাস্ত্ৰ অনুসৰি মাৰ্চ মাহত জন্ম হোৱা লোকৰ বুদ্ধি অতি চোকা সম্পৰ্কৰ প্ৰতি অতি সচেতন প্ৰতাৰণা কৰা লোকক কেতিয়াও ক্ষমা নকৰে সংগীৰ লগত কেতিয়াও ঠগবাজি নকৰে চাৰি নম্বৰতে হৈছে এপ্ৰিল এই মাহত জন্ম হোৱা লোকসকল কৰ্মশীল কঠোৰ পৰিশ্ৰমৰ ভিত্তিত তেওঁলোকে সফলতা লাভ কৰে সুখী স্বভাৱৰ হয় পৰিয়ালৰ সদস্য আৰু বন্ধু বান্ধৱীৰ পৰা মৰণ লাভ কৰে এই মানুহবোৰ স্বভাৱতে ৰোমাণ্টিক এপ্ৰিল মাহত জন্ম লোৱা মানুহবোৰ কলাত্মক আৰু সৃষ্টিশীল প্ৰকৃতিৰ পাঁচ নম্বৰতে হৈছে মে' এই মাহত জন্ম লোৱা লোকসকল বহুত উৎসাহ থাকে তেওঁলোকে হেঁচাত কাম কৰি ভাল নাপায় পেছাদাৰীৰ ক্ষেত্ৰত এজন নেতা হ'ব পাৰে কিন্তু এনে মানুহৰ খুব সোনকালে খং উঠে তেওঁলোকৰ হৃদয় কঠিন ছয় নম্বৰতে হৈছে জুন এই জুন মাহত জন্ম হোৱা লোকসকল ধনৰ ক্ষেত্ৰত অতি ভাগ্যৱান কম কাম কৰি বহুত টকা উপাৰ্জন কৰিব পাৰে আত্মবিশ্বাসেৰে পৰিপূৰ্ণ হৈ থাকে ভাগ্য সদায় তেওঁলোকৰ পক্ষত থাকে সাত নম্বৰতে হৈছে জুলাই জ্যোতিষাস্ত্ৰ অনুসৰি জুলাই মাহত জন্ম হোৱা লোকৰ স্বভাৱ শান্ত তেওঁলোকৰ মন চোকা তেওঁলোকে য'তেই নাযায় তেওঁলোকে নিজৰ পৰিচয় নিজেই বনাই লয় এই মাহত জন্ম লোৱা মানুহৰ চৌপাশৰ মানুহক অতি সোনকালে আকৰ্ষণ কৰাৰ গুণ থাকে আঠ নম্বৰতে হৈছে আগষ্ট এই মাহত জন্ম লোৱা লোকসকল অতি সৃষ্টিশীল তেওঁলোকৰ বহুমুখী প্ৰতিভা আছে শিল্প সাহিত্য আৰু বিভিন্ন সৃষ্টিশীল ধাৰাত তেওঁ নিজৰ পৰিচয় সৃষ্টি কৰিব পাৰে এই মাহৰ লোকসকল নিজৰ পৃথিৱীত নিজেই মালিক ন নম্বৰতে হৈছে ছেপ্টেম্বৰ ছেপ্টেম্বৰ মাহত জন্ম লোৱা লোকসকল ভাগ্যৱান এই মাহত জন্ম লোৱা লোকসকলে নিজৰ ভাগ্যৰ দ্বাৰা উচ্চান লাভ কৰে চাকৰিয়েই হওক বা ব্যৱসায়েই হওক তেওঁলোকৰ অগ্ৰগতি কোনেও ৰোধ কৰিব নোৱাৰে সদায় আগুৱাই গৈ থাকে স্বভাৱত উল্লাসিত আৰু খঙাল প্ৰেমৰ কথাত এইসকল লোক অতি নিষ্ঠাবান দহ নম্বৰতে হৈছে অক্টোবৰ এই অক্টোবৰ মাহত জন্ম হোৱা লোকসকল বুদ্ধিমান সাধাৰণতে তেওঁলোকে লেখা ফেশ্বন ডিজাইনিং বা শিল্প সম্পৰ্কীয় ক্ষেত্ৰত কেৰিয়াৰ গঢ়ি তোলে শৃংখলাবদ্ধ জীৱন যাপন কৰি ভাল পায় নিখুঁত জীৱনসংগী বুলি প্ৰমাণ কৰিব পাৰে প্ৰেমত পৰিলে তেওঁলোকে সংগীৰ বাবে সকলো কৰিবলৈ প্ৰস্তুত থাকে এঘাৰ নম্বৰতে হৈছে নৱেম্বৰ মাহ জ্যোতিষশাস্ত্ৰৰ মতে নৱেম্বৰ মাহত জন্ম হোৱা লোকসকল অতি সোনকালে সকলোৰে মাজত জনপ্ৰিয় হৈ পৰে তেওঁলোকৰ ব্যক্তিত্ব এনেকুৱা যে তেওঁলোকক কোনেও অপেক্ষা কৰিব নোৱাৰে তেওঁলোক কঠোৰ পৰিশ্ৰমী তেওঁলোকে শ্বৰ্টকাট ল'বলৈ ভাল নাপায় বাৰ নৱৰতে হৈছে ডিচেম্বৰ এই মাহত জন্ম হোৱা লোকসকলে আধ্যাত্মিক বিষয়ক গুৰুত্ব দিয়ে তেওঁ নিজৰ স্বাধীনতাক বহুত ভাল পায় কোনো নিয়মত বান্ধ খাই থাকিব নিবিচাৰে আটাইতকৈ সংযত মানুহ তেওঁলোক প্ৰেমৰ প্ৰতি অতি আৱেগিক প্ৰিয় বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে কমেণ্ট এটা কৰি জনাবলৈ একেবাৰে নাপাহৰিব চাই যদি ভাল লাগিল তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়ালৈ যদি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে অনুগ্ৰহ কৰি চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ